ডিব্ৰুগড়ত স্মার্ট ওয়াশ নামেৰে এটা কাৰ ওয়াশিং সেন্টাৰ মুকলি ব্যস্ততাৰে পূৰ্ণ মানুহৰ দৈনন্দিন জীৱনত সময়ৰ অভাৱৰ প্ৰতি লক্ষ্য ৰাখি এই কাৰ ওয়াশিং সেন্টাৰত উপলব্ধ কৰা হৈছে অটোমেটিক কাৰ ওয়াশিং সিস্টেম যত মাত্ৰ 15 মিনিটতে এটা বিশেষ যন্ত্ৰই পৰিষ্কাৰ কৰিব বাহনসমূহ আমি আজি নতুন এটা ইউনিট আৰম্ভ কৰিছো স্মার্ট ওয়াশ নামেৰে যেটো আমি ফুললি কম্পিউটাৰাইজড অটোমেটিক কাৰ ওয়াশিং সিস্টেম হয় য'ত আপুনি গাড়ীখন সোমোৱাৰ পিছত 15 মিনিট সময় লাগিব অট'মেটিক কাৰ ৱাশ্বিং হৈ পেলাই পলিচিঙৰ ওলাই যাব আপোনাৰ যিহেতু মানুহৰ ওচৰত সময় খুব কম মানুহ খুব ব্যস্ত তাৰ মাজতে আজি 15 মিনিটত এই কামটো আমি আৰম্ভ কৰি পেলাই শেষ কৰিব পাৰিম বুলি আশা ৰাখিলোঁ দুই নম্বৰ দ্বিতীয়টো কথা হ'ল আপোনাৰ চাৰ্জ 15 মিনিটৰ যি নৰ্মেল চব ৱাশ্বিং চেণ্টাৰত চাৰ্জ হৈ যদি আমাৰ থাকিব বিশেষ চাৰ্জ একো এক্সট্ৰা নাথাকে তাৰ ওপৰত আমাৰ ইয়াত আপোনাৰ সুবিধা থাকিব চিৰামিক কোটিং টেফলন কোটিং এইবিলাকৰো সুবিধা আছে বাইক স্কুটি ধোৱা পৰা যায় আৰু হেজবেগ গাড়ীবিলাকৰ চাৰ্জ আমি ৰাখিছোঁ 350 টকা 450 টকা 450 টকা 500 টকা আৰু আপোনাৰ সময় যদি ক'ব যায় আপুনি 15-20 মিনিটৰ ভিতৰত আমি কামটো আদায় কৰি দিব পাৰিম উল্লেখ্য যে অন্য কাৰ ৱাশ্বিং চেণ্টাৰৰ মূল্যতে উপলব্ধ হ'ব স্মাৰ্ট ৱাশ্বৰ সুবিধাসমূহ স্মার্ট ওয়াশৰ এই বিশেষ যন্ত্ৰ অনা হৈছে নয়ডাৰ পৰা এই ইউনিটটো আমাৰ ষ্টেট বেংক অফ ইণ্ডিয়া ৰাজমেক ডিব্ৰুগড় পৰা ফাইনেন্স হৈছিলে জুন মাহত তাৰপিছত ইয়াৰ বস্তুখিনি আহোঁতে অলপ সময় লগাৰ কাৰণে ডিলে হ'ল বস্তুখিনি আপোনাৰ নয়ডা কোনোবা এটা ফাৰ্মৰ পৰা আহিছে আমি এইটো ইউনিটটোত আমি 30 লাখ ফাইনেন্স কৰিছিলোঁ বাকীখিনি তেওঁ অলপ ইনভেষ্টমেণ্ট আছিল আৰু আমি আজি ইয়াতে অপেনিং কৰি ইউনিটটোৰ ফিউচাৰ ছাকচেছৰ কাৰণে কামনা কৰিলোঁ আৰু নিউজ ডেস্ক ৰিপৰ্ট VNS নিউজ